হ্যালো এভরিওয়ান, গম পাইছে সাকে মই কত আছো? মই আমার প্লেজেন্টন লাইব্রেরিত আছো। সো মই ইয়াৰ পৰা আজি ভাবিছো ঘৰলৈ খোজকাঢ়ি যাম, আৰু অন দ্য ৱে মই আপোনালোকক ইয়াৰ ওচৰে পাঁজৰে কেইটামান বস্তু দেখাম। এতিয়া স্কুল ছুটি হৈছে, সেইকাৰণে গোটেই ল'ৰা ছোৱালীবিলাক লাইব্ৰেৰীলৈ এইটো সময়ত আহে। সো আমাৰ এইখিনিত ওচৰতে এখন এলিমেণ্টাৰী আৰু এখন মিডল স্কুল আছে। মিডল স্কুলত মোৰ ছোৱালী পঢ়ে, সো শ্বি ইজ ইন 8th grade। নেক্সট ইয়েৰ তাই হাই স্কুল যাব। মই অন দ্য ৱে আপোনালোকক এলিমেণ্টাৰী স্কুল আৰু মিডল স্কুল দুইখন অকণমান বাহিৰৰ পৰা দেখুৱাই যাম। আই হোপ আপোনালোকে ভাল পাব চাই পেলাই। সো বলক, এইটো মই ছিগনেল পালোহি আৰু ইয়াত পেডিষ্ট্ৰিয়ানক খুব ৰাইট অফ ৱে দিয়ে, খুব ৰেচপেক্ট কৰে। সো এতিয়া মই ৰাস্তা ক্ৰছ কৰিবলৈ, এইটো আগত দেখিছেনে, এটা এখন হেৰি আছে, হাত আছে, এতিয়া মই ক্ৰছ কৰিব নোৱাৰোঁ। গতিকে এতিয়া মই কি কৰিব লাগিব, এইটো বাটন পুশ্ব কৰিছোঁ, এইটো মই পুশ্ব কৰিলোঁ, সেই হাতখনত যেতিয়া ৱাকিঙৰ চিম্বলটো আহিব, আহিলে এতিয়া মই ক্ৰছ কৰিব পাৰিম। ওলাই আছে, মানে চকু মুদি ক্ৰছ কৰিব পাৰি, একো দিগদাৰ নাই, বিকজ কোনো গাড়ী নাহে। দিছ ইজ দ্য পেডেষ্ট্ৰিয়ান চাইন। প্ৰথমে এইখন মিডল স্কুল, এইটো চক স্কুলৰ জিম হয়। এইটো মই ভিতৰৰ পৰাতো দেখুৱাব নোৱাৰোঁ, বাহিৰৰ পৰাই দেখুৱাইছোঁ আপোনালোকক। এইটো গোটেইটো চাইকেল থোৱা জেগা, বহুত ল'ৰা ছোৱালীয়ে চাইকেল লৈ পেলাই আহে, টিচাৰো আহে কেতিয়াবা। এতিয়া স্কুল ছুটি হ'ল কাৰণে চব খালী হৈ আছে। এইবোৰ পাছফালে স্কুলৰ বিল্ডিং, এইটো ডাঙৰ এৰিয়া। আচ্ছা, ইয়াত মই মাস্ক পিন্ধি ল'ব লাগিব, বিকজ ইটছ কম্পালচৰি। এয়া চক, মই মাস্ক পিন্ধি ল'লোঁ কাৰণ কি, স্কুলৰ কম্পাউণ্ডৰ ভিতৰত মাস্ক পিন্ধিব লাগে। এয়া স্কুল, প্লেজেণ্টন মিডল স্কুল। মই গোটেইটো দেখুৱাব পৰা নাই, যিমানটো পাৰোঁ অলপ আপোনালোকক দেখুৱাইছোঁ আৰু বাহিৰৰ পৰাই, ভিতৰলৈতো যাব নোৱাৰিয়েই। ভিতৰতটো মই ভিডিঅ' ল'বলৈ যাব নোৱাৰোঁ, ভিতৰত আছে গোটেই ক্লাছৰুমবিলাক। আৰু ইণ্টাৰেষ্টিংলি এই স্কুলখন হৈছে মিডল স্কুল, আৰু ইয়াত অকল ক্লাছ 6, 7, 8 আছে। 6, 7, 8 ইমান ডাঙৰ দেখিছেনে এতিয়া। আৰু এইখন স্কুলৰ কাষতে নেক্সটত আছে এলিমেণ্টাৰী স্কুল, হৰ্ষ্ট এলিমেণ্টাৰী স্কুল। তাতো টিচা এলিমেণ্টাৰী স্কুল, তাই তাতে পঢ়িছিলে ক্লাছ 5লৈকে। সো আজি মই হৰ্ষ্টৰ ভিতৰত চাগে নোসোমাম আৰু, ভাগৰ লাগি গ'ল। সো বেলেগ এদিন, সেইটো মই বেলেগ এদিন ভিডিঅ' বনাম আৰু, আজি মিডল স্কুলখনকে দেখুৱাই দিলোঁ। মই ইয়াৰ বাহিৰৰ পৰাই দেখুৱাই দিছোঁ এলিমেণ্টাৰী স্কুলখন, এইখন দেখিব। এয়া স্কুল, এতিয়া ছুটি হ'ল, চব ঘৰলৈ গ'ল, এইবিলাক কালেক্ট কৰি আছে, ডিভাইড দ্য মাৰ্কাৰ্ছ। এয়া স্কুল, এইটো এটা ডাঙৰ কেম্পাছ। এতিয়া মই ভিতৰলৈ নোসোমাওঁ আৰু।
এইটো এডমিনিষ্ট্ৰেটিভ বিল্ডিং আৰু ক্লাছৰুম ভিতৰ ফালে আছে। হাই, এইটো হৰষ্টৰ মেস্কট হয় আপোনাৰ মনাৰ্ক বাটাৰফ্লাই, যেনেকে মিডল স্কুলৰ পেন্থাৰ। চ' সব স্কুলৰে এটা এটা মেস্কট থাকে। এইটো স্কুলৰ এইটো ওৱান পাৰ্ট অফ দ্য বিল্ডিং। ভিতৰ ফালে মই নাযাওঁ আৰু এতিয়া, এনেও ভিতৰ সোমাব নোৱাৰোঁ। চ' কেনে লাগিল মোৰ ভিডিঅ'টো প্লিজ কমেণ্ট কৰি মোক জনাব, আৰু আপোনালোকে মোক জনাব স্পেচিফিক কিবা বস্তু চাবলৈ যদি মন যায় মোক জনাব, মই ভিডিঅ' কৰিব চেষ্টা কৰিম। আৰু আৰু লগতে আকৌ কৈছোঁ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্লিজ, এণ্ড লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৈ আছোঁ। এইটো প্লে'গ্ৰাউণ্ড হয় এলিমেণ্টাৰী স্কুলৰ, কিমান ডাঙৰ, খুব সুন্দৰকৈ ৰাখে। আৰু সবচে ইণ্টাৰেষ্টিং কথা, ইয়াত স্কুলবিলাকত সদায় এখন এখন হেৰি থাকে, গাৰ্ডেন থাকে। সেই কিচেন গাৰ্ডেনবিলাক গাৰ্ডেনবিলাক ষ্টুডেণ্টছ ল'ৰা ছোৱালীবিলাকে চায়, আৰু টিচাৰ্ছেও চায়, আৰু আছে বেলেগ মানুহেও চায়। কিন্তু টিচাৰে যেতিয়া হৰষ্টত পঢ়িছিলে তেতিয়া তাই মোক কৈছিলে বোলে, মামা আজি আমি স্কুলৰ কিচেন গাৰ্ডেনৰ পৰা ষ্ট্ৰবেৰী ছিঙিলোঁ, আকৌ কিবা লেভেণ্ডাৰ টি মোলে এদিন বনাই পেলাই তাই আনিছিলে। তেনেকুৱা মানে তাহাঁতক প্ৰেক্টিকেলি বস্তুবিলাক দেখুৱাই খুব ভাল লাগে। সেইকাৰণে ইভেন মিডল স্কুলতো ফাৰ্ম নিচিনাকৈ মুৰ্গীও আছিলে, এতিয়া আছেনে নাই মই নাজানো। তেনেকৈ তাহাঁতক বিৰাট বস্তুবিলাক মানে প্ৰেক্টিকেলি দেখায়। এয়া ফিল্ডখন চাওক কিমান ডাঙৰ, বহুত ডাঙৰ এৰিয়া, এটমছফিয়াৰটো খুব ভাল লাগে। মই আহি আছো ঘৰলৈ। ইয়াত ৱাকৱেবিলাক থাকে কাৰণে খোজকাঢ়িবলৈ খুব ভাল হয়। ইয়াত ৱাকৱেত কোনো গাড়ী চাৰি নাহে, বাইক চলাব পাৰে, ল'ৰা ছোৱালীয়ে চাইকেল চলাব পাৰে আৰু খোজকাঢ়ি আহিব পাৰে। এইটো লেফ্ট ছাইডে সেইফালে গাড়ী যোৱা ৰাস্তাত একেবাৰে যাব নালাগে, গোটেই ৰাস্তাবিলাকত ৱাকৱেবোৰ থাকে কাৰণে বিৰাট ভাল। আৰু সেয়া আজি ধুনীয়া ৱেডাৰ, বিউটিফুল ৱেডাৰ, আই এম এনজয়িং মাই আফটাৰনুন ৱাক আপোনালোকৰ লগতে। মোৰ ঘৰ পাবহি হৈছে আৰু, সেইকাৰণে মই ভাবিছোঁ ভিডিঅ'টো ইয়াতে আৰু ষ্টপ কৰোঁ নেকি, নহ'লে বহুত দীঘল হৈ যাব। চ' আই হোপ আপোনালোকে ভাল পাইছে, কেনেকুৱা পাইছে মোক জনাব, আৰু ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰিব। চ' আনটিল নেক্সট টাইম, বাই বাই।